দিব মাছ খাবি যায় না কমাবলগীয়া পৰম ব্ৰহ্ম প্ৰভুৰ বাহুৰ পৰা সৃষ্টি কৰিছে ৰুদ্ৰ জীৱন আৰু আমাক সৃষ্টি কৰিছে গান্ধীৰ কমলৰ আমি জীৱ জগত চাৰি মুঠি কৰিছো সজন প্রথম সৃষ্টি আমার প্রলয়ের মহাপণ্ডিতক্ষণে রূপতোল সমুদ্র অতল জন পুনরায় করিবর হেতু নতুন সদন করিল সৃষ্টি নানান কথা বলিব ভাগে ভাগে রাখি খানে খানে উৎপত্তি কৰিছো সাধনা পৰিপূৰ্ণ বসুমতী শস্য শ্যামলা প্ৰতিজন প্ৰজাপতিৰ মনৰ বাসনা তথাপিও যেনে বাকী সৃষ্টিৰ মহিমা এই হেতু যাওঁ মই বিষ্ণুৰ সৈতে কৰোঁগৈ আলোচনা